প্রিয় ছাত্র ছাত্রী সকল অনুশীলনী 14.3 অন্তিম প্রশ্ন কুয়েশন 6 আর 7 তোমালোকক এই ভিডিওত আপলোড করা হব। এতিয়া তোমালোকে চা তালিকা এখন তোমালোকক ঠিকই দি থৈছে যে 1 অফ 4 মানে উচ্চ সীমাটো আকৌ নিম্ন সীমালে আহিছে। তা তালিকাখনত কোনো সজাব পৰাবলগীয়া কথা নাই, বাংবাটাও তোমালোকৰ দি থৈছে। এতিয়া তোমালোকৰ এইবোৰ আখৰৰ সংখ্যা, এইবোৰ আখৰৰ উপাধিৰ সংখ্যা দি থোৱা আছে। এতিয়া তোমালোকৰ এই তালিকাখনৰ পৰা মধ্যমা উলিয়াব লাগিব, তাৰপিছত মাধ্য উলিয়াব লাগিব, আৰু তাৰপিছত বহুলক, তাৰমানে তিনিটা উলিয়াব লৈছে মই। গতিকে তোমালোকক একেখন তালিকাৰ পৰাই তিনিটা তথ্য কেনেকৈ উলিয়াই দেখুৱাই দিছোঁ। এতিয়া তোমালোকে সেই কথাটোৱে এটা কথা মন কৰিবা, মাধ্যটো যদি তোমালোকে ধৰা খেপ পদ্ধতিত কৰা বা মিন ডেভিয়েশ্যন মানে যিটো ষ্টেপ ডেভিয়েশ্যন মেথড বুলি কয় ধাপ বিচুতি, সেইটোত কৰিলে তোমাৰ আকৌ ধৰা দুটা ঘৰ বাঢ়ি যাব। মই সেইকাৰণে তোমালোকক প্ৰত্যক্ষ পদ্ধতিৰে কৈছোঁ মাধ্যটো, গতিকে সেইকাৰণে ঘৰৰ সংখ্যা কমি যাব। এতিয়া ঠিক আছে বাৰু, সেইটো কৰাৰ আগতে আমি মধ্যমাটো কৰি লওঁচোন বাৰু। মধ্যমা কৰিব গ'লে কি কি লাগিব? আমাৰ শ্ৰেণীবিভাগ লাগিব, শ্ৰেণীবিভাগ আছেই, বাৰংবাৰ এটা লাগিব, সঞ্চয় বাংবাৰ এটা লাগিব। এই তিনিটা ঘৰ হ'লেই হৈ যাব, বাকী এই শ্ৰেণীসূচক আৰু এফ আই এক্স আই এই দুটা ঘৰ আমাক নালাগে। এতিয়া এই তিনিটা ঘৰৰ পৰা আমি এতিয়া মধ্যমা কেনেকৈ নিৰ্ণয় কৰিম? প্ৰথমতে তোমালোকে বাংবাৰ এটা যোগ কৰিবা, মুঠ বাংবাৰ এটা কিমান পালা? 100 পালা। এতিয়া 100ক আমি কি কৰিম? আধা কৰিম। 100ক আধা কৰিলে কিমান হ'ব? 50। এতিয়া 50কৈ ঠিক ডাঙৰ, 50 বা 50তকৈ ঠিক ডাঙৰ সঞ্চয় বাংবাৰ এটা কোনটো? গতিকে 76 হ'ব। 76 হোৱাৰ লগে লগে 76ৰ লগত কোনটো শ্ৰেণীবিভাগ জড়িত আছে? 7-10, 7-10। এতিয়া তোমাৰ মধ্যমা শ্ৰেণী হ'ব কিমান? 7-10, সেইটো বুজি পালা। এতিয়া সেইটো পোৱাৰ লগে লগে তোমাৰ সেই 7টো কি হ'ব? যিটো সৰুটো সেইটো কওক এল বুলি কয়, হয় নহয়? নিম্ন সীমা। তাৰপৰা মধ্যমা শ্ৰেণী বাংবাৰ এটা, মধ্যমা শ্ৰেণী বাংবাৰ এটা এইটো কিমান? এফ, নহয়নে? এফৰ মান কিমান হ'ল? 40। মধ্যমা শ্ৰেণীৰ আগৰ শ্ৰেণী সঞ্চয় বাংবাৰ এটা, এইটো 36, সেইটো কয় চি এফ কিউমিলেটিভ ফ্ৰিকুৱেঞ্চি। আৰু এইচ, উচ্চ সীমাৰ পৰা উচ্চ সীমাৰ পৰা নিম্ন সীমাৰ পৰা নিম্ন সীমা বুলি ক'লে 7-4 কিমান পালোঁ? 3 বা 4 কিমান পালোঁ? 3। গতিকে এইচৰ মান 3। এতিয়া তোমালোকে গোটেই মানখিনি নি পেলাই মধ্যমাৰ সূত্ৰটোত বহুৱাই দিয়া। মধ্যমাৰ সূত্ৰ তোমালোকে জানাই, বহুতকেইটা প্ৰশ্ন ইতিমধ্যে তোমালোকে সমাধান কৰিলা। এল প্লাছ এন বাই টু মাইনাছ চি এফ বাই এফ ইনটু এইচ, এলৰ মান 7, এন বাই টু মানে ইয়াৰ ওপৰত উলিয়াই থৈছোঁ 50, আৰু চি এফ মানে হ'লে ইয়াৰ তোমাৰ 36, আৰু এফৰ মান 40, আৰু এইচে পূৰণ কৰিব লাগিব ন, 3ৰে পূৰণ কৰিব লাগিব। 50ৰ পৰা তুমি 36 বি গ'লে কিমান পাবা? 14 পাবা। 14 লগত আকৌ 3টো 3 14 42, ঠিক আছে? আৰু তলত 40 আছে, 2ৰে কটাকটি কৰি দিয়া। 2ৰে কটাকটি কৰিলে এইপিনে 2 20 40, 2 21 42, 20ৰে যদি তুমি 21ৰ হৰণ কৰা তেতিয়া মিলি যাবগৈ 1.05 পাবা। হৰণটো কৰি চাই ল'বা কাষতে, তাৰ এতিয়া কি কৰিবা, 7ৰ লগত 1টো যোগ কৰিবা, দশমিকৰ আগৰ সংখ্যাটো 7 8 আৰু 0.05টো লগত লগাই দিবা। গতিকে তুমি মধ্যমা পাই গ'লা। এতিয়া তেনেহ'লে আমি একেখন তালিকাৰ পৰাই আমি কি উলিয়াবলৈ যাম? এতিয়া মাধ্য আৰু বহুলক। এতিয়া মই মাধ্যটোৰ লগতে মই কৈ লৈছোঁ, মই তাৰ যা অংকটো কৰি দিম বাৰু। মাধ্যটো উলিয়াবৰ কাৰণে তোমালোকক কি লাগে তোমালোকে জানানে? মাধ্য উলিয়াবৰ কাৰণে তোমালোকৰ মুঠ বাংবাৰ এটা লাগিব। মুঠ বাংবাৰ আমাৰ এইটো ছিগমা এফ আই বুলি কয়। এইটোৰ আন এটা নাম কি? ছিগমা এফ আই। হাঁ, আৰু এফ আই এক্স আই লাগে, তাৰমানে বাৰংবাৰ এটাখিনিৰ লগত মধ্যমান এটা পূৰণ কৰিব লাগে। মধ্যমান মানে শ্ৰেণীসূচক। শ্ৰেণীসূচক কেনেকৈ উলিয়াই তোমালোকক মই শিকাইছিলোঁ, প্ৰথম যিখন আমাৰ 14.1 তালিকা তাত কৰিছিলোঁ। যদি শ্ৰেণীবিভাগবিলাক সৰু হয় আমি তেতিয়া প্ৰত্যক্ষ পদ্ধতি লগাব পাৰোঁ। এতিয়া 1-5 যোগ কৰিলে কিমান হ'ব? 1-4 5, 5-2 এখন কৰিলে কিমান হ'ব? 2.5। তাৰপিছত বুদ্ধিটো কি দিছিলোঁ? 7-5 গ'লে 3, তাৰমানে এইচটো মানে পাৰ্থক্যটো 3টো যোগ কৰি গৈ থকা। 2.5ৰ লগত 3 যোগ কৰিলে 3 যোগ কৰিলে 2 3 5, 5.5, আকৌ 5.5ৰ লগত 3 এটা যোগ কৰা, 5 3 8, 8.5, এনেকৈ গোটেই তালিকাখন কমপ্লিট কৰিবা। এতিয়া তোমালোকে এফ আইবিলাক যেতিয়া পাই গ'লা, এফ আইটোতো দিয়াই থাকিব আৰু এক্স আইখিনি যিহেতু তোমালোকে উলিয়াই লৈছা, গতিকে এফ আই এক্স আই পইণ্ট কৰিবা। 25ৰ লগত 6 পইণ্ট কৰিলে 150 হ'ব, কিন্তু দশমিক বিন্দু এটা আগত, তাৰমানে 150ৰে 15হে তুমি ৰাখিবা, দশমিক শূন্যটো নালাগে, মই দিয়া নাই। আকৌ 55ৰ লগত ধৰা তুমি 30 পূৰণ কৰিবা, হয়নে? 1650 হ'ব, দশমিক বিন্দুটো আমি কাটি দিয়া কাৰণে 165 হ'ব। গতিকে তোমালোকে পূৰণ কৰি এফ আই এক্স আইখিনি পালা আৰু গোটেইখিনি যোগ কৰি পালা 832। এতিয়া এফ আই এক্স আইক যদি তুমি ছিগমা এফ আই তাৰমানে 100ৰে যদি 832 হৰণ কৰি দিয়া, সেইটোৱে হ'ব তোমালোকৰ কাৰণে কি হ'ব? মাধ্য। এতিয়া বহুলক কেনেকৈ নিৰ্ণয় কৰিম? বহুলক নিৰ্ণয় কৰিলে তোমালোকে শ্ৰেণীবিভাগটো লাগে আৰু বাংবাৰ এটা, এই দুটা ঘৰহে লাগে। গতিকে তোমালোকে সৰ্বাধিক বাংবাৰ এটাটো চাই ল'বা,
সৰ্বাধিক বাংবাৰ্তা তালিকাখনত দেখা পালে চল্লিছ, এতিয়া চল্লিছৰ লগত জড়িত শ্ৰেণীবিভাগ কি সাতৰ পৰা দহ, গতিকে এইটো এল হ'ব। এল হ'লে যিটো তোমালোকৰ এইটো বাংবাৰ্তা আছে এইটো হ'ব এফ ওৱান, তাৰ ওপৰতো হ'ব এফ জিৰ', তাৰ তলতো হ'ব এফ টু, এইটো তোমালোকে গম পাইছা, এইটো হ'ব এফ ওৱান, ওপৰটো হ'ল এফ জিৰ'। গতিকে এই মানকেইটা তোমালোকে এইচৰ মানটো একেটাই থাকিব, এইটো সলনি নহয়। গতিকে এই গোটেই মানখিনি নি পেলাই এতিয়া তুমি যদি বহুলকৰ সূত্ৰত বহুৱাই দিয়া তেতিয়া তেনেহ'লে বহুলক পাবা, তেনেহ'লে মই তোমালোকৰ বাকী কেলকুলেশ্যনখিনি আনটো পেজত দেখুৱাই আছোঁ। মাধ্যৰ কাৰণে আমি কি কৰিম বুলি কৈছোঁ যে মুঠ বাংবাৰ্তা, মুঠ বাংবাৰ্তা আমি কি দেখিছোঁ এন ইকুৱেল টু হাণ্ড্ৰেড, আৰু এই এনক কিহেৰে বুজায় ছিগমা এফ আই, ছিগমা এফ আই মানে হ'ল হাণ্ড্ৰেড, সেইটোকে আমি এন বুলি কৈছিলোঁ। তাৰমানে তালিকা লৈ লৈ প্ৰতীকটো বেলেগ ব্যৱহাৰ কৰে, আৰু ছিগমা এফ আই এক্স আমাৰ 832, এতিয়া মাধ্য কেনেকৈ উলিয়াবা, ছিগমা এফ আই এক্স আই বাই ছিগমা এফ আই 832 এশৰে এখন কৰিলে এইটো তেনে সহজ হৈছে, কটাকটি কৰিব নালাগে। ঘৰত যেতিয়া এশ এহেজাৰ দহ এনেকুৱা থাকে আমি জানো দশমিক বিন্দু বহাবলৈ বহুত সহজ হৈ যায়, এশ দুটা শূন্য থকাৰ কাৰণে দশমিক দুটা বিন্দু আগত দি দিলে হ'ল লবটোত 832 আছে নহয়, গতিকে 8.32 হ'ব। এতিয়া মাধ্য তোমালোকে পাই গ'লা, এইটো প্ৰত্যক্ষ পদ্ধতি মই ব্যৱহাৰ কৰিলোঁ, সেইকাৰণে তালিকাখনৰ স্তম্ভ সংখ্যা কমি গ'ল। তাৰপিছত বহুলোকৰ কাৰণে মই তোমালোকক কৈছিলোঁ সৰ্বাধিক বাংবাৰ্তা তালিকাখনত চল্লিছ আছিলে, বহু সেইকাৰণে চল্লিছ থকা শ্ৰেণীটো হ'ল 7-10, গতিকে এইটো মধ্যমা শ্ৰেণীও হৈছিলে, একেলগে মিলিয়ে গৈছিলে। এতিয়া এলমান ছেভেন, তাৰপৰা তাতে মই তোমালোকক দেখাইছিলোঁ এফ ওৱান, এফ জিৰ', এফ টু, এই মানখিনিও আকৌ আনি পেলাই এতিয়া বহুলোকৰ সূত্ৰটোত বহুৱাই দিয়া। বহুলোকৰ সূত্ৰটোত বহুৱাই দিয়াৰ লগে লগে এলৰ মানটোত একেই থাকিলে ছেভেন, এয়া পালা এলৰ মান ছেভেন, তাৰপিছত এফ ওৱান, এফ জিৰ', এফ ওৱান মান 40, এফ জিৰ' মান 30, টু এফ ওৱান মানে 2×40, এফ জিৰ' 30, আৰু এফ টু হ'ল 30-16, আৰু এইচৰ মানটোৱে পূৰণ কৰিম থ্ৰীৰে। এতিয়া চল্লিছৰ পৰা যেতিয়া 30 বি কৰিম 10 পাম, সেই 10টোৰ লগত 3 পূৰণ কৰিলে 3×2=30, 2×40=80, আৰু নেগেটিভ নাম্বাৰ আছে ইয়াত মাইনাছ সংখ্যাত, -30, -16, দুইটা আগতে মাইনাছ থাকিলে সংখ্যা এটা যোগ কৰিবা, যোগ কৰি পেলাই আকৌ মাইনাছ দিবা, কিমান পালা -46, 80 পৰা আকৌ 46 বি কৰিলে 34 পাবা, হন কৰি দিবা দশমিক বিন্দু পিছত কমেও দুটা পদ উলিয়াবা, আমাৰ দুটা অংক উলিয়াবা, এতিয়া 0.88 পালোঁ, এতিয়া সাতৰ লগত শূন্য যোগ কৰিলে 7 হ'ব, 0.88 লগত গুচি আহিব, গতিকে বহুলোকো পাই গ'লে। আমাৰ তিনিওটা একেখন তালিকাৰ পৰা উলিয়াবলৈ কৰাৰ কাৰণে মই তোমালোকক কৰি দিলোঁ, গতিকে তোমালোকৰ 6 নম্বৰ প্ৰশ্ন ইতিমধ্যে শেষ হৈছে, আমি ইয়াৰ পিছৰ মানে অন্তিমটো প্ৰশ্ন সাততো হাতত লৈছোঁ। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, 14.3 এতিয়া অন্তিম কুৱেশ্যন, ছেভেনটো আমি হাতত লৈছোঁ, আৰু এই তালিকাখন পৰীক্ষাত খুব দিয়ে, তোমালোকক মই কথাটো কৈ থ'লোঁ বাৰু। এতিয়া তালিকাখন তোমালোকৰ তিনিটা স্তম্ভই হ'ব, কাৰণ তালিকাখন এটা কথা মই ভাল দেখিছোঁ যে তোমালোকে ইয়াত 40-45, 45-50, তাৰমানে ইয়াৰ উচ্চ সীমাটো ইয়াৰ নিম্ন সীমালৈ আহিলে, আকৌ ইয়াৰ উচ্চ সীমা নিম্ন, এতিয়া তালিকাখন আকৌ নতুন এটা স্তম্ভ, মানে 0.5 যোগ বিয়োগ কৰি পেলাই আকৌ বনাব নালাগে, যিটো আমি শ্ৰেণী পৰিবন্ধ বুলি কওঁ, এতিয়া তালিকাখন সম্পূৰ্ণ শুদ্ধ হৈ আছে। বাংবাৰ্তাৰ পিছত আমি সঞ্চয় বাংবাৰ্তা বনাব লাগে, কেলেই সঞ্চয় বাংবাৰ্তাৰ জৰিয়তেহে আমি মধ্যমা শ্ৰেণী নিৰ্ণয় কৰিব পাৰোঁ। এতিয়া মধ্যমা শ্ৰেণী নিৰ্ণয় কৰিবলৈ হ'লে আমি এতিয়া কি কৰিম, আমি এতিয়া মুঠ বাংবাৰ্তাখিনি যোগ কৰি ল'লোঁ, এন ইকুৱেল টু 30 পালোঁ, 30 আধা কৰা, 30 আধা কৰা, 30 দুই অহম কৰিলে 15 পাবা, এতিয়া 15তকৈ ডাঙৰ সঞ্চয় বাংবাৰ্তা কি হ'ব, 15তকৈ ডাঙৰ সঞ্চয় বাংবাৰ্তা 19 হ'ল, এতিয়া 19ৰ লগত জড়িত শ্ৰেণীটো কি 55-60, গতিকে এতিয়া 55-60, ইয়াৰে 55টোক কি বুলি কয়, এল বুলি কয়। তাৰপিছত সেই এইটো হ'ল তোমাৰ মধ্যমা শ্ৰেণী, মধ্যমা শ্ৰেণীৰ বাংবাৰ্তা কি 6 পালোঁ, হয়নে বাৰু, এইটো 8টো নহয় দেই, এইটো 6হে, এতিয়া 6টো তোমালোকৰ কাৰণে এফ হ'ব। মধ্যমা শ্ৰেণীৰ আগৰ শ্ৰেণীৰ সঞ্চয় বাংবাৰ্তা কিমান আছে, এইটো 13 আছে, গতিকে চি এফৰ মান, তাৰমানে মধ্যমা শ্ৰেণীৰ আগৰ শ্ৰেণীৰ বাংবাৰ্তাটোক চি এফ বুলি কয়, কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি 13 পালোঁ। তাৰপিছত এইচ মানে কি আৰু, ওচৰ আচৰি বাংবাৰ্তা পাৰ্থক্য কিমান পালোঁ, 5 পালোঁ, 50-45 বি কৰি 5 পালোঁ। এতিয়া এই মানখিনি নি পেলাই তোমালোকে মধ্যমাৰ সূত্ৰটোত কেৱল বহাই দিয়া, এল প্লাছ এন বাই টু চি এফ বাই এফ ইনটু এইচ। এতিয়া ইমানকেইখন তালিকা কৰাৰ পিছত তোমালোকৰ চাগে সূত্ৰ নিশ্চয় মুখস্থ হৈয়ে গ'ল, আৰু এতিয়া তোমালোকে মানখিনি মাত্ৰ খুব সাৱধানে পাতি পেলাই হৰণপূৰ্ণ যাতে ভুল নকৰা সেইটো কথা মন কৰিবা। এলৰ মান কিমান, 55, এন বাই টু মান 15 পাই থৈছা, আগৰ পৰা ওপৰৰ পৰা চাই বহাই দিবা, চি এফৰ মান 13×5, তলতটো এফৰ মান 6, 15-13, তাৰমানে 15-13 বি কৰিলে 2 পাবা, সেই 2 লগতেই বেকেটৰ বাহিৰত থকা 5টো পূৰণ কৰি দিবা, 10 হ'ল, তলত 6 আছে, 2ৰ কটাকটিও কৰি ল'ব পাৰা, 2×5=10, 2×3=6, এতিয়া 3×5 হন কৰি দিবা, লখাগু চখাগু ল'বগৈ নালাগে আৰু, তেতিয়া আকৌ কাম বাঢ়ি যাব। এইফালে মানে এলৰ পিছৰ যিটো নাম্বাৰ পাবা বা ভগ্নাংশ পাবা সেইটো তুমি হন কৰি দিবা, হন কৰি কিবা দশমিকত বা কিবা এটা নাম্বাৰ আহিব, কেতিয়াবা মিলিও যায়, এই যিটো নাম্বাৰটো পাবা সেই নাম্বাৰটো তুমি আগৰ এলৰ মানটোৰ লগত, এলৰ মান মানে এইটো 55 আছে ইয়াত এলৰ মান, তাৰ লগত যোগ কৰি দিবা, এইটো তোমালোকৰ কি পালোঁ 1.67, হয়নে বাৰু, ওলাই ওলাই গৈ থাকে আৰু,
তেওঁ 1.67 ল'লোঁ, 1.67টো তোমাৰ 55 লগত প্লাছ পেলাই 1টো 55 লগত যোগ কৰি দিবা, 56 কি হ'ব 67, গতিকে তোমালোকে মধ্যমাজন পালা। এই তালিকাখন যথেষ্ট ইম্পৰ্টেণ্ট, এই তালিকাখন পৰীক্ষাত কেইবাবাৰো আহিছে, গতিকে তোমাৰ তালিকাখন বৰ অসুবিধা নাই। তোমালোকে এটা কথাই মন কৰিবা, মধ্যমা শ্ৰেণী নিৰ্ণয় কৰাটো আটাইতকৈ ডাঙৰ কথা। মধ্যমা শ্ৰেণী কেনেকৈ নিৰ্ণয় কৰে, যে মুঠ বাৰংবাৰতাৰ আধা কৰি লৈ, আধা কৰাৰ পিছত যিটো নাম্বাৰ পাবা, মই এইখনত 15 পাইছোঁ, সেই 15টো তুমি সঞ্চয় বাৰংবাৰতা বুলি যিখন তালিকা বনালা তাত বিচাৰিবা। যদি 15টো আছে, সেই 15 থকা শ্ৰেণীভাগটোৱে হ'ব। যদি 15 নাই, 15তকৈ ঠিক ডাঙৰ সঞ্চয় বাৰংবাৰতাটো ল'বা, আৰু লৈ পেলাই তাৰ লগত জড়িত থকা শ্ৰেণীভাগটোৱে হ'ব মধ্যমা শ্ৰেণী। আৰু তাৰপিছত এল এফ চি এফ কেনেকৈ উলিয়াব লাগে তোমালোকক জনোৱাই হৈছে, আৰু মানখিনি নি পেলাই মধ্যমাৰ সূত্ৰত বহাই দিবা। তো যিটো উতলাব সেইটোৱে হ'ল তোমালোকৰ মধ্যমা, যিহেতু এতিয়া আমাৰ মধ্যমা ওজন নিৰ্ণয়বলৈ কৈছে, গতিকে মধ্যমা ওজন আমি পালোঁ 56.67 কেজি। গতিকে তোমালোকৰ প্ৰশ্নমালা 14.3 শেষ হৈছে। আমি নেক্সট প্ৰশ্নমালা আছে 14.4, য'ত আমাৰ ওজাই ভাগিবলৈ দিছে। সেইটো তেনেকুৱা এটা প্ৰশ্ন তোমালোকৰ 2018 চনত আহিছিলে, গতিকে তাত তিনিওটা প্ৰশ্ন আছে, মুঠেই তিনিটা প্ৰশ্ন, মই তোমালোকক এটা ভিডিঅ'ত সম্পূৰ্ণ কৰি দিম। গতিকে তোমালোকে এতিয়া নেক্সট অনুশীলনী 14.4 আৰম্ভ কৰিম।